First of all, ma'am, many congratulations and welcome to Bimal family. যেহেতু নামৰূপৰ পৰা আহিছে আজি তেনেহ'লে গাড়ীখন আপুনি কিয়ৰ কৰিছে আমাৰ পৰা আৰু আপোনাৰ ওভাৰঅল এক্সপিৰিয়েঞ্চটো কেনেকুৱা কি পাইছে অলপমান কৈ দিলে আমি ভাল পাম আৰু Thank you so much. আপোনালোকৰ ইমান ধুনীয়াকৈ আমাক মানে ৱেলকাম কৰিলে প্লাছ প্ৰাঞ্জল বৰঠাকুৰে ইয়াত লৈ আহিলে ফাৰ্ষ্ট অফ অল মই প্ৰাঞ্জল বৰঠাকুৰক বহুত মানে এপ্ৰিচিয়েট কৰিছোঁ আৰু থেংকছ দিছোঁ যে এনেকুৱা এটা ভাল ধুনীয়া আপোনালোকৰ কি বুলি ক'ম এইটো বিমল অটো এজেঞ্চিত আপোনাক দেখুৱাই দিছে যিটোত আপোনালোকে ইমান ধুনীয়াকৈ হোমলি মানে মোক গাড়ীখন দিলে মোৰ খুব প্ৰয়োজনৰ কাৰণ ডাঙৰ গাড়ী চলাব নোৱাৰোঁ বয়স হৈ আহিছে গতিকে এইখন গাড়ী মোৰ কাৰণে খুব এপ্ৰপ্ৰিয়েট হ'ব প্লাছ মোৰ বাজেটৰ দ্বাৰাও এপ্ৰপ্ৰিয়েট এণ্ড ভেৰি গুড মই এখন ভাল গাড়ী ল'লোঁ বুলি ভাবিছোঁ এণ্ড ইট ইজ একচুৱেলি গিফ্ট বুলিয়ে ভাবি লৈছোঁ এণ্ড আপোনালোকৰ চবৰ বিহেভিয়াৰ বহুত ভাল লাগিছে থেংক ইউ ছ' মাছ আৰু উইচ ইউ অল দ্য বেষ্ট থেংক ইউ মেম ফৰ দ্য কাইণ্ড ৱৰ্ডছ আৰু আমিও মানে আশা কৰিম যাতে ইয়াতকৈ বেটাৰ ছাৰ্ভিচ আপোনালোকক ইন ফিউচাৰ দি যাব পাৰোঁ কংগ্ৰেচুলেশ্যন অ'কে থেংক ইউ ছ' মাছ থেংক ইউ মেম